নমস্কাৰ স্বাগতম জনাইছো আজি পুনৰ আৰু এটা নতুন ভিডিঅ' আপোনালোকৰ লগত লৈ আহিছো এই ভিডিঅ'টো হৈছে আমাৰ চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ দৰমহাৰ গাথনৰ ওপৰত চাৰ্বদেসকল ছ'চিয়েল মিডিয়াত কেইবাদিনো ধৰি এটা বিষয় চৰ্চা হৈ আছে এই বিষয়টো হৈছে যে কেন্দ্ৰীয় চৰকাৰে আমাৰ অষ্টম দৰমহা আয়োগ কাৰ্যকৰী নকৰে এই অষ্টম দৰমহা আয়োগ গঠন নকৰি কেন্দ্ৰীয় চৰকাৰে অন্য পন্থা অৱলম্বন কৰি চৰকাৰী কৰ্মচাৰীসকলৰ দৰমহা বৃদ্ধি কৰিব অৰ্থাৎ চৰকাৰী কৰ্মচাৰীসকলৰ পাৰফৰ্মেঞ্চৰ ওপৰত বৃত্তি কৰি দৰমহা বৃদ্ধি হ'ব আৰু ইয়াৰ ওপৰতেই শ্ৰী নৰেণ ভাই জয় ৰাথৌৱাই বিত্তমন্ত্ৰীক প্ৰশ্ন কৰিছিল যে চৰকাৰী কৰ্মচাৰীসকলৰ দৰমহাৰ গাঁথনিৰ পৰিৱৰ্তনৰ বাবে এই পি কমিশ্যন চৰকাৰে কাৰ্যকৰী কৰিব নে নকৰে আৰু এটা প্ৰশ্ন কৰিছিল চৰকাৰে এতিয়ালৈকে ছেভেন পে' কমিশ্যনে দিয়া পৰামৰ্শবোৰ কিয় কাৰ্যকৰী কৰা নাই এনেকুৱা ধৰণৰ বহুকেইটা প্ৰশ্ন ৰাজ্যসভাত উপস্থাপন হৈছিল আৰু তাৰ উত্তৰসমূহ আমাৰ বিত্তমন্ত্ৰী ডাঙৰীয়াই লিখিত আকাৰত প্ৰকাশ কৰিছে গতিকে বলক আমি এই ভিডিঅ'ৰ জৰিয়তে এই পে' কমিশ্যনৰ ওপৰত থকা আটাইকেইটা প্ৰশ্ন আৰু তাৰ উত্তৰসমূহ জানি লওঁ তাৰ আগতে ছাৰ্ভেদসকল আপোনালোকক এটা অনুৰোধ যদি আমাৰ এই ভিডিঅ'টো চাই ভাল পায় বা কিবা এটা কথা জানিব পাৰে তেনেহ'লে অনুগ্ৰহ কৰি আমাৰ এই ভিডিঅ'টো লাইক শ্বেয়াৰ কমেণ্ট কৰি আগন্তুক দিনত প্ৰেৰণা লগাব আৰু যিসকল ছাৰ বাইদেউ আমাৰ এই চেনেললৈ নতুনকৈ আহিছে তেওঁলোকক অনুৰোধ পৰৱৰ্তী সময়ত আপোনালোকে চৰকাৰী চাকৰিয়ালসকলৰ বিভিন্ন সময়ৰ শুদ্ধ তথ্যৰ ওপৰত পোনপ্ৰথমে পোৱাৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল বটনটো অন কৰি ল'ব গতিকে বলক আমি আগবাঢ়ি যাওঁ ছাৰ বাইদেউসকল আমাৰ চৰকাৰী কৰ্মচাৰীসকলৰ এ পি অ' কমিশ্যনৰ ওপৰত থকা ডাঙৰ খবৰটো এই পত্ৰখনতেই প্ৰকাশ পাইছে গতিকে বলক আমি এই পত্ৰখন অসমীয়াত অনুবাদ কৰি এবাৰ পঢ়ি চাওঁ পত্ৰখনৰ ওপৰত আছে চাব ভাৰত চৰকাৰ বিত্ত মন্ত্ৰালয় ব্যয় বিভাগ ৰাজ্যসভা অনুশীৰিত প্ৰশ্ন নং ওৱান এইট জিৰ' ছেভেন আৰু এই পত্ৰখনৰ উত্তৰ দিব লাগিব দুই আগষ্ট দুহেজাৰ বাইছ তাৰিখে আৰু পত্ৰখনৰ মূল বিষয় হৈছে চৰকাৰী কৰ্মচাৰীসকলৰ আৰু পেঞ্চনাৰসকলৰ দৰমহা ভাত্তা পেঞ্চনৰ পৰ্যায়ালোচনা তাৰপিছত আছে চাব ওৱান এইট জিৰ' ছেভেন অৰ্থাৎ ওৱান এইট জিৰ' ছেভেনত যিটো প্ৰশ্ন কৰিছিল সেই প্ৰশ্নটো কৰিছিল শ্ৰী নৰেণ ভাই জে ৰাথোৱাই এখেতে ফাইনেন্স মিনিষ্টাৰক প্ৰশ্ন কৰিছিল যে বিত্তমন্ত্ৰীয়ে অনুগ্ৰহ কৰি এই প্ৰশ্নৰ উত্তৰসমূহ জনাবনে প্ৰথমটো প্ৰশ্ন কৰিছিল কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ দৰমহা ভাট্টা আৰু পেঞ্চন সংশোধন ৰখাৰ বাবে চৰকাৰে অষ্টম কেন্দ্ৰীয় দৰমহা আয়োগ অৰ্থাৎ চি পি চি গঠন নকৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে নেকি যদি হয় ইয়াৰ বিৱৰণ আৰু ইয়াৰ কাৰণবোৰ কি ছ নম্বৰত প্ৰশ্ন কৰিছিল এইটো সঁচা নেকি যে ছেভেন পে' কমিশ্যনে পৰামৰ্শ দিছিল যে চৰকাৰে দহ বছৰৰ দীঘলীয়া সময়ৰ পিছত নতুন দৰমহা আয়োগ গঠন কৰাৰ সলনি প্ৰতি বছৰে কৰ্মচাৰী আৰু পেঞ্চনাৰসকলৰ দৰমহা পুনৰীক্ষণ কৰিব লাগে আৰু দুই নম্বৰত প্ৰশ্ন কৰিছিল যদি হয় এতিয়ালৈকে ছেভেন পে' কমিশ্যনৰ পৰামৰ্শবোৰ কাৰ্যকৰী নকৰাৰ কাৰণসমূহ কি এই চাৰিটা প্ৰশ্ন আমাৰ মাননীয় নৰেণ ভাই জে ৰাথৌৱাই বিত্তমন্ত্ৰীক কৰিছিল আৰু আমাৰ বিত্তমন্ত্ৰীয়ে তাৰপিছত উত্তৰ দিছে চাব এন চাৰ বিত্ত মন্ত্ৰালয়ৰ ৰাজ্যিক মন্ত্ৰী শ্ৰী পংকজ চৌধুৰীয়ে উত্তৰ দিছে এ নম্বৰ প্ৰশ্নৰ উত্তৰ দিছে নহয় ছাৰ মানে আমি আগতে প্ৰথম প্ৰশ্নটো পালোঁৱেই যে চৰকাৰে কি এইট পে' কমিশ্যন নানে নেকি তাৰ সলনি বেলেগ কিবা পন্থা অৱলম্বন কৰিব নেকি সেই প্ৰশ্নৰ উত্তৰত কৈছে নহয় খ নম্বৰ প্ৰশ্নৰ উত্তৰত কৈছে প্ৰশ্নই ন উঠে অৰ্থাৎ আগৰ কথাখিনিৰ প্ৰশ্নই নাই যি আছে তাকে থাকিব তাৰপিছত ছি নম্বৰ প্ৰশ্নৰ উত্তৰ কৈছে পেৰেগ্ৰাফ এক বাইছত প্ৰতিবেদনখন ফৰৱাৰ্ড কৰাৰ ক্ষেত্ৰত সপ্তম দৰমহা আয়োগৰ অধ্যক্ষই পৰামৰ্শ দিছিল যে দহ বছৰৰ দীঘলীয়া সময়ৰ বাবে অপেক্ষা নকৰাকৈ মেট্ৰিকছটো সময়ে সময়ে পুনৰ নিৰীক্ষণ কৰা হ'ব পাৰে ইয়াক আয় ক্ৰড সূত্ৰৰ আধাৰত পুনৰ নিৰীক্ষণ আৰু সংশোধন কৰিব পাৰি যিয়ে সাধাৰণ মানুহৰ বাস্কেট গঠন কৰা সামগ্ৰীৰ পৰিৱৰ্তনৰ মূল্য বিবেচনা কৰে এইটো পৰামৰ্শ দিয়া হৈছে যে আন এটা দৰমহা আয়োগৰ বাবে অপেক্ষা নকৰাকৈ সময়ে সময়ে এই মেট্ৰিক্ছৰ সংশোধনৰ আধাৰ তৈয়াৰ কৰিব লাগে তাৰপিছত দুই নম্বৰ প্ৰশ্নৰ উত্তৰ দিছিল আমাৰ ৰাজ্যিক বিত্তমন্ত্ৰী ডাঙৰীয়াই সপ্তম দৰমহা আয়োগৰ ওপৰত আধাৰিত দৰমহা আৰু ভাত্তা সংশোধনৰ অনুমোদন অনুসৰি কেন্দ্ৰীয় কেবিনেটে এই বিষয়টো বিবেচনা কৰা নাই অৰ্থাৎ আমি এই ভিডিঅ'ৰ পৰা এটা কথাই জানিব পাৰিলোঁ যে আমাৰ মনত যিটো প্ৰশ্ন আছিল যে চৰকাৰে এইট পি কমিশ্যন লাগু নকৰে তাৰ বাহিৰে অন্য এটা ব্যৱস্থা গ্ৰহণ কৰিব পাৰে অন্য পদ্ধতিত চৰকাৰী কৰ্মচাৰীসকলে দৰমহা বৃদ্ধি কৰিব পাৰে ময়ো তাৰ ওপৰত এটা ভিডিঅ' আনিছিলোঁ কিন্তু এই ভিডিওর দ্বারা অর্থাৎ এই প্ৰশ্নৰ উত্তর আমি এইটুই স্পষ্ট হয়ে গলো যে আমার এট পি কমিশন আহি আছে অর্থাৎ এচপে কমিশন লাগু হব ইয়ার অন্যথা সরকারে কোনো ব্যবস্থা গ্রহণ এটিালেক করা নাই গতি সকল এইখানে আছিল আজির ভিডিওর মূল বিষয় আমার কারণে এটা একটা ভাল খবরে হয় যেহেতু এট পি কমিশন কার্যকরী হব গে সকল ভিডিওটা সে কেন অনুগ্রহ করে কমেন্ট করে জানাই দিব যদি আমার এই ভিডিওটি চাই কিবা ভাল পাইছে বা কিবা এটা কথা জানিব পারিছে তেন হলে অনুগ্রহ করে ভিডিওটো লাইক শেয়ার কমেন্ট করে আগন্তক দিনত আমাক প্রেরণা যোগাব আর এরণের ভিডিও সময় আপনার আগে লো অনে যার বাইদেউ আমার এই চ্যানেল অনুরোধ পরবর্তী সময় আপনাদের সরকারি চাকরি বিভিন্ন খবর পথমে বাবে আমার চ্যানেলটা সাবস্ক্রাইব করে কাহত থাকা বেল বটনটা অন করে লব গে আপনার ভালে থাকক কৌশলে থাকক তাৰে কামনা কৰি আজিৰ ভিডিঅ'টো সমাপ্ত কৰিলোঁ ধন্যবাদ